আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম ইফ ক্লজ। ইফ ক্লজৰ যিমানবোৰ টাইপ আছে সকলো টাইপৰ বিষয়ে অকণমান আলোচনা কৰি প্ৰথম টাইপটোৰ বিষয়ে ইয়াতে আলোচনা কৰিম। তাৰ আগতে আমি অকণমান ইফ ক্লজটো কেনেকৈ হয়, কি ধৰণৰ হয় তাৰ বিষয়ে অকণমান অভাৰভিউ ল'ম। তাৰপিছত আমি আলোচনা কৰিম টাইপ 1। অ'কে, চ' ইফ ক্লজৰ 4টা আমি টাইপ দেখিব পাওঁ। তাৰে প্ৰথম টাইপটোৰ আমি যিটো ফৰ্ম আছে আমি অকণমান চাওঁ। যদি প্ৰথম টাইপৰ যিটো ফৰ্ম আছে চিম্পল প্ৰেজেণ্টত থাকিলে মেইন ক্লজটো, যদি ইফ ক্লজটো যদি চিম্পল প্ৰেজেণ্টত থাকে, মেইন ক্লজটো চিম্পল প্ৰেজেণ্টত থাকে। দ্বিতীয়টো হৈছে ইফ ক্লজটো চিম্পল প্ৰেজেণ্টত থাকিলে দ্বিতীয়টো হ'ব উইল বা ফিউচাৰৰ লগত থাকিব, উড থাকিব বা উইল থাকিব। আৰু তৃতীয়টো হৈছে যদি চিম্পল পাষ্টত থাকে, ইফ ক্লজটো যদি চিম্পল পাষ্টত থাকে ইয়াতে আহিব মেইন ক্লজত উড আহিব বা ইয়াতে শুড আহিব, মাইট আহিব, আৰু বাকীখিনি এনেকৈ হ'ব। আমি আলোচনা কৰিম এতিয়া টাইপ 4। টাইপ 4ত কি হ'ব, যদি ইফ ক্লজটো যদি পাষ্ট পাৰফেক্টত থাকে মেইন ক্লজটো উড হেভ ডান, উড থাকিব, হেভ থাকিব, আৰু এইটো ডু দিছ ডান, পাষ্ট পাৰ্টিচিপল ইয়াৰ ফৰ্ম আহি যাব। গতিকে আমি অকণমান ছাপ'জ আমি ইয়াৰে এক্সাম্পল হিচাপে লৈছে আমি কিছুমান যেনেকৈ V1, V2, V3, আমি V1, V2, V3 হিচাপে ব্যৱহাৰ কৰিম। যেনেকৈ স্মকৰ V1 হৈছে স্মকৰ V1, আৰু V2 হৈছে পাষ্ট টেন্সত হ'ব স্মকড। অ'কে, আৰু V3 বুলি ক'লে পাষ্ট পাৰ্টিচিপলতো ইয়াতে স্মকডে আমি ব্যৱহাৰ কৰিম, স্মকড। আমি এইখিনি জাষ্ট এটা স্মক যিটো ভাৰ্ব আছে এইটো এক্সাম্পল হিচাপে লোৱা হৈছে। গতিকে মই এইটো V1, V2, V3 ইয়াতে অকণমান দেখুৱাই দিছোঁ, স্মকড। অ'কে, চ' ইয়াতে যিটো প্ৰথম টাইপ আছে আমি আগতে কৈছিলোঁ যে প্ৰথম টাইপত যদি ইয়াতে যদি চিম্পল যদি প্ৰেজেণ্ট হয় তেতিয়াহ'লে এইটো চিম্পল প্ৰেজেণ্টেড হ'ব বা এইটো চিম্পল প্ৰেজেণ্টত হ'ব বা চিম্পল প্ৰেজেণ্টত হ'ব পাৰে বা আদেশমূলক বাক্য হ'ব পাৰে। যেনেকৈ হি স্মকছ, স্মকৰ লগত থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ এছ আহিছে। ইফ হি স্মকছ, ইফ ক্লজৰ লগত ইফ হি স্মকছ হি মে ফেইলছ দ্য ড্ৰাইভিং টেষ্ট। অ'কে, চ' ইফ হি স্মকছ, যদি তেওঁ চিগাৰেট খায়, হি মে ফেইলছ দ্য ড্ৰাইভিং টেষ্ট, অৰ ডু নট লেট হিম কাম, তেখেতক আহিবলৈ নিদিবা। আমি এই বাক্যটো ইয়াতো দেখিছোঁ যে ইফ হি স্মকছ হি মে ফেইলছ। গতিকে আমি আগৰ যিটো আমি পাইছিলোঁ যে চিম্পল প্ৰেজেণ্ট দুটাই চিম্পল প্ৰেজেণ্টত আছে। ছেকেণ্ডত ইফ হি স্মকছ, এইটো আমি এইটো চিম্পল প্ৰেজেণ্টত আছে। হি উইল ফেইল দ্য ড্ৰাইভিং টেষ্ট হি ফেইল কৰিব যদি হি স্মক কৰে। হি উইল, গতিকে এইটো চিম্পল প্ৰেজেণ্টত আছে আৰু এইটো চিম্পল পাষ্টত আছে। এইটো টাইপ 2। টাইপ 3ত আমি দেখোঁ ইফ হি স্মকডটো আছে V1, V2ত আছে। ইফ হি স্মকড হি উড ফেইল দ্য ড্ৰাইভিং টেষ্ট, যদি হি স্মক কৰিলেহেঁতেন ইফ হি স্মকড হি উড ফেইল দ্য ড্ৰাইভিং টেষ্ট, হি স্মক কৰিলে সি ড্ৰাইভিং টেষ্ট ফেইল কৰিব। অ'কে, গতিকে আমি তাৰ যিটো চিম্পল পাষ্টৰ যিটো টাইপ 3 আছে উডৰ সহায়ত এই বাক্যটো আমি ব্যৱহাৰ কৰিম। টাইপ 4ত আছে ইফ হি হেড স্মকড হি উড হেভ ফেইল দ্য ড্ৰাইভিং টেষ্ট। অ'কে, ইয়াতে ইফ হি হেড স্মকড হেড আছে, স্মকড আছে, হি উড হেভ ফেইল দ্য ড্ৰাইভিং টেষ্ট। এইটো আমাৰ ফৰ্ম হয় আটাইবোৰ ক্লজৰে। এই 4টা মেইন ফৰ্ম হয়, আমি এটা এটাকৈ আলোচনা কৰিম।
এতিয়া আমি আলোচনা কৰিম ইয়াৰ প্ৰথমটোৰ বাক্য কিছুমান আলোচনা কৰিম প্ৰথমটোত আমি আগতে কৈছোঁ যে ইফ থাকিব তাৰপিছত প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্ট থাকিব বা চিম্পল প্ৰেজেণ্টো থাকিব পাৰে ইম্পাৰেটিভো থাকিব পাৰে গতিকে আমি এই প্ৰথমটো ইয়াতে ইম্পাৰেটিভ লৈ আলোচনা কৰোঁ আদেশমূলক ইফ হি স্মক্স ডন্ট লেট হিম কাম টু আৱাৰ ক্লাছ যদি সি স্মক কৰে তাক আমাৰ ক্লাছলৈ আহিব নিদিবা ডন্ট লেট হিম আমি এইটো কেপিটেলত লিখিম ইম্পাৰেটিভ চেণ্টেন্স হয় ডন্ট লেট হিম to come to our class second to if you see Gita যদি তুমি গীতাক দেখা tell her she needs to come to my office যদি তুমি গীতাক দেখা পোৱা গীতাক আমাৰ অফিচলৈ আহিবলৈ ক'বা tell her she needs to come to my office তাইক ক'বা যে তাই অফিচলৈ অহাটো প্ৰয়োজন আছে she needs এইটো আমি দেখিছোঁ V1 অ'কে চ' ইয়াতে থাৰ্ডটো আমি উদাহৰণ দেখিছোঁ ইফ ইউ ট্ৰেভেল এবৰ্ড ৰিমেম্বাৰ ইয়'ৰ পাছপৰ্ট বিদেশলৈ যদি ট্ৰেভেল কৰা ৰিমেম্বাৰ এইটো ইম্পাৰেটিভ আদেশমূলক হৈছে ট্ৰেভেলটো যিটো V1 হৈছে এইটো V1 ট্ৰেভেল ইফ ইউ গ' টু এছাম গ' ৱেন গান আমি V1 ব্যৱহাৰ কৰিছোঁ এইটো চিম্পল প্ৰেজেণ্টত আছে যদি তুমি অসমত যোৱা ব্ৰিং চাম হাতীখুলি টি অ'কে হাতীখুলি টি লৈ আহিবা হাতীখুলি টি কাজিৰঙাৰ ওচৰত পোৱা যায় বহুত ফেমাছ হয় এইটো আদেশ হিচাপে কৈছে অ'কে ইফ ইউ গ' টু কাজিৰঙা ক্লিক চাম বেষ্ট ফটো যদি কাজিৰঙাত যোৱা ইফ ইউ গ' এইটো কি হৈছে চিম্পল প্ৰেজেণ্টত হৈছে এইখিনি চিম্পল প্ৰেজেণ্টত ইফ ইউ গ' টু কাজিৰঙা ক্লিক চাম বেষ্ট ফটো ইফ অৰ্জুন কামছ অৰ্জুন থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ আৰু প্ৰেজেণ্টত আছে গতিকে এইটো আমি এছ ব্যৱহাৰ হৈছে যেনেকৈ হি স্মক্স আছে ইয়াতে এছ ব্যৱহাৰ হৈছে কল মি ইম্পাৰেটিভ চেণ্টেন্স কল মি অৰ্জুন আহিলে মোক কল কৰিবা ইফ অৰ্জুন কামছ অৰ্জুন যদি আহে মোক কল কৰিবা এনেকৈ টাইপৰ হৈছে বাক্যটো ইফ ইউ ড্ৰিংক ইউ ডণ্ট ড্ৰাইভ যদি ড্ৰিংক কৰা ড্ৰাইভ নকৰিবা ইফ ইউ ড্ৰিংক ডণ্ট ড্ৰাইভ ইউ ড্ৰিংকটো কি হৈছে চিম্পল প্ৰেজেণ্ট ডণ্ট ড্ৰাইভ অ'কে চ' আমি ইয়াৰ ছেকেণ্ডটো চাওঁ যেনে ইফ থাকিব প্ৰেজেণ্ট টেন্স আমি জিৰ' কণ্ডিশ্যন বুলি কয় এইটোক আমি চেণ্টেন্সকেইটা পঢ়ি চাম ইফ দ্য টেম্পাৰেচাৰ ৰিচ 0 ডিগ্ৰী চেলচিয়াছ ৱাটাৰ ফ্ৰিজ যে 0 ডিগ্ৰী চেলচিয়াছলৈকে যদি টেম্পাৰেচাৰ ৰিচ হয় এছ আমি দেখিছোঁ ৱাটাৰ ফ্ৰিজেছ ইয়াতো এছ দেখিছোঁ এইটো V1 এইটো প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্টত আছে আৰু ইয়াৰ যিটো ভাৰ্বটো চিম্পল প্ৰেজেণ্টত আছে গতিকে আমি ইফ ক্লজটো ইয়াতে পাইছোঁ ইফ আমি ইয়াতে প্লাছ যদি আমি লগাই দিওঁ ইফ প্লাছ প্ৰেজেণ্ট টেন্স এইটো ব্ৰেকেটত এই কমাৰে আমি হেৰি কৰিছোঁ আমি এইটো বাৰু কমা কৰি দিছোঁ তেতিয়া আমাৰ বুজাত সহায় হ'ব ইফ ইউ এটা প্লাছ লগাই দিছোঁ ইফ ইউ মিক্স ৰেড এণ্ড য়েলো কমা ইউ গেট অৰেঞ্জ ৰেড আৰু য়েলো মিক্স কৰিলে অৰেঞ্জ কালাৰটো পাবা অ'কে ইফ ইউ মিক্স আছে এইটো চিম্পল প্ৰেজেণ্ট এইটো ইউ গেট চিম্পল প্ৰেজেণ্ট if you don't brush your teeth regularly your teeth decays এইটো decays or s আছে okay so brush to এইটো আছে V1 ত আছে এইটো simple present ইয়াতে এই সেন্টেন্সত আছে if water reach 100 degree celsius it boils s আছে ইয়াতে s আছে গতিকে if কণ্ডিশ্যনটো আৰম্ভ হৈছে প্লাছ ৰিচ 100 ডিগ্ৰী চেলচিয়াছ ইট বইলছ এটা কমাটো আছে ইফ ইউ থ্ৰ' সল্ট টু ৱাটাৰ ইট বইলছ লেটাৰ অ'কে
if you throw soul to water, it boils later. এই বাক্যটো চাওঁ, if I drink coffee at night, যদি মই ৰাতি কফি খাওঁ, I don't sleep whole night, মই ৰাতিটো টোপনি নাযাওঁ, I don't sleep. if I drink এইটো V1 ত আছে, I don't sleep, মই নুশু, whole ৰাতি মই নুশু. Okay, if you freeze water, এইটো V1 আছে, it turns to ice, এইটো V1 আছে. গতিকে আমি এই বাক্যটো দেখিলোঁ, এই বাক্যৰ পেটাৰ্ণকেইটা দেখিলোঁ. এইটো ইফ ক্লজৰ প্ৰথমটো হয়, টাইপ 1 হয়. আমি বাকী টাইপবোৰ আমি আলোচনা কৰিম বাকীবোৰ ভিডিঅ'ত. এই ভিডিঅ'টোত কিবা টাইপৰ মিষ্টেক হ'ব পাৰে বা কিবা কিবি ভুলো হ'ব পাৰে. কিবা যদি ভুল হয় কমেণ্ট বক্সত ক'ব. আৰু আগৰ নেক্সট ভিডিঅ'বোৰ টাইপ 2, টাইপ 3, টাইপ 4 ভিডিঅ'বোৰ নেক্সট আমি আলোচনা কৰিম. এতিয়ালৈকে ইমানে. থেংক ইউ. আমি আগৰ ভিডিঅ'টোত ইফ ক্লজৰ টাইপ 1টো আলোচনা কৰিছিলোঁ. আমি এইটো ভিডিঅ'ত ইফ ক্লজৰ টাইপটো আলোচনা কৰিবলৈ গৈ আছোঁ. গতিকে আপোনালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই, মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব. আহকচোন আমি আৰম্ভ কৰোঁ. এই যিটো আমি পঢ়িব গৈ আছোঁ ইফ ক্লজ, ইয়াতে হৈছে টাইপটোত হৈছে যদি ইফ থাকে, ইয়াতে আপোনালোকে দেখি পাইছে ইফ প্লাছ প্ৰেজেণ্ট ভাৰ্ব, ফিউচাৰ ভাৰ্ব, বা ইফৰ লগত চিম্পল প্ৰেজেণ্ট থাকে আৰু উইল ভাৰ্ব এটা থাকে. যেনেকৈ ইফ থাকিব ইয়াতে প্ৰেজেণ্ট, যেনেকৈ প্ৰেজেণ্ট ভাৰ্বটো হৈছে V1 ভাৰ্ব, V1 থাকিব. আৰু ইয়াতে যি নেক্সট যিটো কমাৰ পাছত আৰম্ভ হ'ব উইল বা উড থাকিব. এইটো হৈছে ইয়াৰ ফৰ্ম. প্ৰথমটো থাকিব প্ৰেজেণ্ট, চিম্পল প্ৰেজেণ্টত থাকিব, আৰু তাৰ নেক্সট পাৰ্টটো থাকিব উইলত, ফিউচাৰত থাকিব. আমি এই উদাহৰণটোৰ পৰা আমি দেখাব পাৰোঁ, ইফ আই গ' টু এছাম নেক্সট মান্থ ফৰ ৱৰ্ক, আই উইল ভিজিট টু তেজপুৰ. এই প্ৰথম বাক্যটো আমি যদি দেখা পাওঁ, ইফৰ পাছত আমি ইয়াতে প্লাছ লগাই দিছোঁ এইটোৰ অনুসাৰে. ইফৰ পাছত কি আৰম্ভ হৈছে, আই গ' টু এছাম নেক্সট মান্থ ফৰ ৱৰ্ক, যদি মই কামৰ কাৰণে অসমলৈ যাওঁ, আই উইল ভিজিট তেজপুৰ. ইয়াতে এইখিনিত আহিছে V1 আহিছে, V1ত আহিছে আৰু চিম্পল প্ৰেজেণ্টত আহিছে. আই গ' টু এছাম নেক্সট মান্থ ফৰ ৱৰ্ক, আই উইল ভিজিট তেজপুৰ, মই তেজপুৰ ভিজিট কৰিম. এইটো ফিউচাৰ টেন্সত আছে, চিম্পল ফিউচাৰ. ছেকেণ্ড বাক্যটো আমি চাওঁ আহক. ইয়াতো আছে ইফ আই হেভ টাইম, এই বাক্যটো কিহত হয়, ইফ আই হেভ টাইম, এইটো প্ৰেজেণ্ট টেন্স হয়. আৰু ছেকেণ্ড যিটো পাৰ্ট আছে কমাৰ পাছত, আই উইল হেল্প ইউ, ইফ আই হেভ টাইম আই উইল হেল্প ইউ, মোৰ সময় থাকিলে, যদি মোৰ সময় থাকে মই আপোনাক সহায় কৰিম. থাৰ্ড চেণ্টেন্সটো আমি চাওঁ, ইফ ইউ টেক মি টু দ্য মল, এই বাক্যটো হৈছে চিম্পল প্ৰেজেণ্ট, ইউ টেক মি টু দ্য মল. অ'কে, টেকটো আছে V1ত আছে. আই উইল বাই এন আইচক্ৰীম, তুমি যদি মোক মললৈ লৈ যোৱা, মই এটা আইচক্ৰীম কিনিম. অ'কে, এইটো 4 নম্বৰ বাক্যটো চাওঁ, ইফ চি ড'ন্ট গ' টু ইউনিভাৰ্চিটি, যদি তাই ইউনিভাৰ্চিটিলৈ নাযায়, হাৰ পেৰেণ্টছ উডন্ট বি হেপ্পী, তাইৰ মা দেউতা সুখী নহ'ব. উডন্ট বি উইল নট বি, উডন্ট বি. অ'কে, এইটো ফিউচাৰ, এইখিনি ফিউচাৰত আছে, আৰু এই কমাৰ আগৰ এইখিনি আছে প্ৰেজেণ্টত আছে, আৰু ইয়াতে ইফ ক্লজটো আছে যেনেকৈ আমি চাইছোঁ ইয়াতে, ইফ চিম্পল প্ৰেজেণ্ট আৰু উইল বা উডন্ট বি. 5 নম্বৰ বাক্যটো চাওঁ, ইফ ইট ৰেইনছটো আছে, ইফ ইট ৰেইনছ, ইফৰ পাছত যিটো ইট ৰেইনছ আছে এইটো চিম্পল প্ৰেজেণ্টত আছে. হি উইল কেঞ্চেল দ্য ট্ৰিপ, উইল কেঞ্চেল দ্য ট্ৰিপ, যদি বৰষুণ দিয়ে আমি
ট্ৰিপটো কেঞ্চেল কৰিম যদি দিয়ে if it rains okay এইটো আছে simple present আৰু এইটো simple future if the candidate becomes president the nation will be in trouble the candidate becomes president এইটো আছে simple present আৰু সেই একেদৰে এইটো আছে future tense the nation will be in trouble okay so আমি একেটা অনুসাৰে আমি এতিয়া ৰিভাৰ্স টাইপত আমি কৰিব পাৰো ফিউচাৰ ভাৰ্বটো আমি আগত দি ফেলে if টো আৰু সিম্পল প্ৰেজেন্টটো পাছত দিব পাৰো আমি বাক্যটো টাইপ টুৰ বাক্যটো আমি এনেদৰে লিখিব পাৰো এইখিনি থাকিব ফিউচাৰ ইনডেফিনিট আৰু ইফৰ পাছত বাকিখিনি থাকিব প্ৰেজেন্ট ওকে ইয়াতে কিন্তু এই কমাটো প্ৰয়োজন নাই আমি দেখিছো এটা কমাটো আছে কিন্তু এটা কমাৰ প্ৰয়োজন নাই I'll be annoyed if they wouldn't arrive on time দেখিছে I'll be annoyed এটা ফিউচাৰত আছে they don't arrive in time if they don't arrive in time হিহঁত যদি সময়ত উপস্থিত নহয় এই বস্তুটো আছে হিহঁত সময়ত উপস্থিত নহয় এইটো আছে simple presentত আৰু I will be annoyed এইটো আছে ফিউচাৰত you'll get a better job if you can speak English যদি তুমি যদি ভালকৈ ইংলিছ স্পিকিং কৰিব পৰা তেতিয়াহ'লে তুমি ভাল জব পাবা you will get a better job এইটো আছে ফিউচাৰত কণ্ডিশ্যনটো আছে if you can speak English যদি তুমি ইংলিছ ক'ব পাৰা you can speak English এইটো simple present তুমি ইংলিছ ক'ব পাৰা you will miss the bus if you don't hurry এই একেটা কণ্ডিশ্যন এইটো ফিউচাৰত আছে ইফৰ পাছৰখিনি প্ৰেজেন্টত আছে the dog will bite you if you pull his tail okay pull his tail to কিহত আছে প্ৰেজেন্টত আছে the dog will bite you ফিউচাৰত আছে your boss will be angry ফিউচাৰত আছে if you don't finish the job okay what will you do if they fire you এই বাক্যটো if they fire you what will you do তুমি কি কৰিবা হিহঁতে তোমাক উলিয়াই দিলে you will feel better তুমি ভাল অনুভৱ কৰিবা if you take this medicine প্ৰেজেন্টত আছে আৰু এইটো ফিউচাৰত আছে okay so ইয়াতে কমাৰ ব্যৱহাৰ নহয় যদি আমি ফিউচাৰ ভাৰ্বটো যদি আগত আনো তেতিয়া আমি কমা ব্যৱহাৰ নকৰোঁ এতিয়া আমি একে ধৰণৰ বাক্য ইউজিং মে মাইট কুড শুড ব্যৱহাৰ কৰি সে একে থাকিব if থাকিব প্ৰেজেন্ট টেন্স থাকিব তাৰ পাছত will থাকিব বা মে মাইট ক্যান কুড তাৰ পাছত বাকিখিনি একে ধৰণৰ বাক্য আমি টাইপ টুৰ বাক্য if you are nice to me I may buy you a gift when I am in Mumbai if you are nice to me it presentod as if you are nice to me I may buy you a gift when I am in Mumbai মই তোমাৰ কাৰণে মই মুম্বাইত থাকোঁতে এটা গিফ্ট কিনিব পাৰোঁ I may buy এইটো মে ব্যৱহাৰ কৰা হৈছে ইয়াতে স্পেচিয়েলি ইয়াতে মেৰ কাৰণে if they train a little harder they might win the match যদি সিহঁতে আৰু অলপ কষ্ট কৰে if they train a little harder they might win the match এইটো might ব্যৱহাৰ হৈছে একে কণ্ডিশ্যন ইয়াতে ফিউচাৰ আৰু এখিনি প্ৰেজেন্ট ইফৰ পাছৰখিনি if he does not do his work যদি হি নিজৰ কাম নকৰে he could get fired okay could আছে if I get paid today I will go shopping যদি মই আজি দৰমহা পাওঁ মই শ্বপিঙলৈকে যাম এইটো ফিউচাৰত আছে আৰু এইটো আছে প্ৰেজেন্টত we could go to Paris if we save enough money এইটো আমি ফিউচাৰত আছে এইটো প্ৰেজেন্টত আছে okay if she knows the truth she might not happy তাই সত্যটো জানিলে তাই সুখী নহ'ব একে আছে they can do it if they try সিহঁতে কৰিব পাৰে যদি সিহঁতে ট্ৰাই কৰে
If I see the man, I may say something to you. যদি মই মানুহজনক দেখা পাওঁ মই তেখেতক কিবা এটা ক'ব পাৰোঁ. If I see the man, I may say something to him. He should get a dog if he is lonely. He যদি অকলশৰীয়া অনুভৱ কৰে সি এটা কুকুৰ পুহিব পাৰে. He should get a dog. Okay. So একে পেটাৰ্ণ আছে. এনেকৈ চেণ্টেন্সবোৰ আমি টাইপ 2 ব্যৱহাৰ কৰোঁ. টাইপ 3 আৰু টাইপ 4 চেণ্টেন্স আমি আলোচনা কৰিম. আপোনালোকে ইয়াতে টাইপৰ মিষ্টেক হ'ব পাৰে, কিবা কিবি ভুলো হ'ব পাৰে. যদি কিবা ভুল হৈছে তেতিয়াহ'লে মই কমেণ্ট বক্সত বা ডেছক্ৰিপশ্যনত ধৰাই দিবৰ কাৰণে চেষ্টা কৰিম. আৰু আপোনালোকে যদি কিবা ভুল দেখা পায় তেতিয়াহ'লে জনাব. উদ্দেশ্য এটাই, আপোনালোকৰ লগত ভিডিঅ' বনাই যাতে মই শিকোঁ, মই যাতে এক্সপ্ল'ৰ কৰিব পাৰোঁ. ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু আনকো ছাবস্ক্ৰাইব কৰিবলৈ ক'ব. থেংক ইউ. ইয়াৰ আগৰ ভিডিঅ'টোত আমি ইফ ক্লজৰ টাইপ 2 আলোচনা কৰিছিলোঁ. এতিয়া আমি ইফ ক্লজৰ টাইপ 3 আলোচনা কৰিম. ইয়াত কণ্ডিশ্যনটো এনেকুৱা, ইফ থাকিব, চিম্পল পাষ্ট থাকিব আৰু উড আৰু প্লাছ ভাৰ্ব থাকিব. যেনেকৈ ইফ থাকিব প্লাছ ভিটো থাকিব আৰু উড ভাৰ্ব থাকিব. অ'কে. চ' ইয়াতে কণ্ডিশ্যনটো কেনেকুৱা হয়, এইটোতো টাইপ 2 হয়. ভিটো মানে ইফ আই ৱেৰ বা ইফ আই নিউ, if I went, বা if I kill, এনেকৈ ভাৰ্ববোৰ থাকিব. চিম্পল পাষ্টটো থাকিব আৰু ইফালে উডৰ পাছত বাকীখিনি থাকিব. এতিয়া এই কণ্ডিশ্যনটো এনেকুৱা হয় যে বস্তুটো দেখাত কেনেকুৱা যেন লাগে, দেখাত পাষ্ট যেন লাগে. পাষ্ট, গোটেই ফৰ্মটো পাষ্ট হয়. অন দ্য লটাৰী আৰু উড ট্ৰেভেল, গতিকে গোটেই বস্তুটো ফৰ্মটো পাষ্টত লাগে, কিন্তু বস্তুটো তেনেকৈ নহয়. এইটো এটা ইমাজিনেশ্যন হয়. যদি এইটো হ'ল হয়, এইটো কৰিলোঁ হয়. যদি এইটো হ'লে এনেকৈ হ'লে তেনেকুৱা কৰিলোঁ হয়. এনেকৈ টাইপৰ বাক্যবোৰ যদি হ'ল হয়, যদি মই গ'লোঁ হয়, যদি মই কৰিলোঁ হয়, তেতিয়া এনেকুৱা হ'ল হয়. কিন্তু এইটো ইমাজিনেশ্যন হয়, কিন্তু বস্তুটো কি হয়, আচলতে ঘটা নাই বা কেতিয়াও বাস্তৱ হোৱা নাই, এটা কল্পনাহে. এনে বাক্যবোৰ আমি লিখিবৰ কাৰণে দেখাত পাষ্ট টেন্স যেন লাগে, কিন্তু নহয়. এইটো এটা ইমাজিনেশ্যন হয়, কাল্পনিক হয়. গতিকে আমি বাক্যবোৰ, উদাহৰণবোৰ চালে আমি বিশেষভাৱে জানিম. প্ৰথম যিটো বাক্য আছে, ইফ আই অন দ্য লটাৰী, এইটো অনটো কিয় পাষ্ট টেন্সত আছে. ইফ আই অন দ্য লটাৰী আই উড ট্ৰেভেল এৰাউণ্ড দ্য ৱৰ্ল্ড. এটা দেখাত আমাৰ এনেকৈ লাগিছে কি বস্তুটো এইটো গোটেই পাষ্ট টেন্সত কৈছে নেকি? নহয়. বস্তুটো এনেকুৱা হৈছে, যদি মই লটাৰী জিকোঁ, মই গোটেই পৃথিৱীখনে ভ্ৰমণ কৰিব পাৰিলোঁ হয়. যদি মই লটাৰী জিকিলোঁ হয়, লটাৰী জিকাটো হোৱা নাই. আই উড ট্ৰেভেল এৰাউণ্ড দ্য ৱৰ্ল্ড. আকৌ আমি বাক্যটো কওঁ, ইফ আই অন দ্য লটাৰী আই উড ট্ৰেভেল এৰাউণ্ড দ্য ৱৰ্ল্ড. মই লটাৰী যদি জিকিব পাৰিলোঁ হয়, মই গোটেই পৃথিৱীখনে ভ্ৰমণ কৰিলোঁ হয়. ছেকেণ্ড বাক্যটো সেই একে, ইফ আই নিউ হিজ নেম. হিজ নেমটো আছে, এইটো চিম্পল পাষ্ট. আই নিউ. অ'কে. আই উড টেল ইউ. গতিকে এই বস্তুটো দেখিলে এনেকৈ লাগে কি এইটো পাষ্টত আছে আৰু এইটো উড আছে. ইফালে উড থাকিব, ইয়াতে যেনেকৈ উড আছে, আৰু ইফালে ভাৰ্বটো থাকিব. ইফ আই নিউ হিজ নেম আই উড টেল ইউ. যদি মই তাৰ নামটো জনা হ'লে মই আপোনাক ক'লোঁ হয়. মই তাৰ নামটো নাজানো, মই গতিকে আপোনাক ক'ব নোৱাৰোঁ. জনা হ'লে ক'ব পাৰিলোঁ হয়, মই নাজানো. এটা ইমাজিনেশ্যনহে কৰিছোঁ. তৃতীয় বাক্যটো, ইফ আই ডিডণ্ট হেভ এ হেডেক আই উড গ' টু দ্য পাৰ্টি. অ'কে. আই ডিডণ্ট হেভ এ হেডেক. এই বস্তুটো আছে চিম্পল পাষ্টত, মোৰ এটা হেডেক নাছিলে. আই উড গ' টু পাৰ্টি. এই বস্তুটো এনেকৈ হ'ল, বাক্যটো ইফ আৰু উড লগাই পেলাই. যদি মোৰ হেডেক বা মূৰৰ বিষ নাথাকিলে হয়, মই পাৰ্টিত যাব পাৰিলোঁ হয়. যদি মোৰ মূৰৰ বিষ নাথাকিলে হয়, মই পাৰ্টিত যাব পাৰিলোঁ হয়. ইফ আই ডিডণ্ট হেভ এ হেডেক আই উড গ' টু দ্য পাৰ্টি. অ'কে. চ'
এইটো চাওক ইফ আই become টো আছে এইটো past tense আছে এইটো become নহয় এইটো became আছে if I became a president যদি মই if I became a president মই এজন president হৈছিলোঁ মই president হৈছিলোঁ বা if I became a president if I became president I would reduce the salaries of all politicians I would reduce মই reduce কৰিম okay so এই if আৰু গোটেইটো লগাই ফেলে বস্তুটো দেখাত past tense যেন লাগিলেও ইয়াৰ অৰ্থটো এনেকৈ হ'ব যদি মই প্ৰেসিডেন্ট হলো হয় ৰাষ্ট্ৰপতি হলো হয় মই গোটেই পলিটিচিয়ানবোৰৰ দৰমহাবোৰ কমাই দিলো হয় এইটো এটা কাল্পনিক হয় এইটো বৰ্তমানৰ বা ভৱিষ্যতৰ কাৰণে কাল্পনিক হয় কিন্তু ইয়াৰ ফৰ্মটো হয় এইটো সিম্পল পাষ্ট আৰু উড ওকে সো ইয়াতে আমি ইফ ক্লজটো যদি আমি আগত আনো তেতিয়া এটা কমা থাকে প্ৰত্যেকটো বাক্যতে কমা দেখিছে ইয়াতে কমা দেখিছে কিন্তু আমি যদি ৰিভাৰ্স ফৰ্মত আমি ব্যৱহাৰ কৰোঁ কমাটো নাইকিয়া হৈ যায় আৰু ৰিভাৰ্স ফৰ্মত এনেকুৱা হ'ব কণ্ডিশ্যনেল যিটো ভাৰ্ব আছে উড ভাৰ্বটো আগত আহিব আৰু ইফ আৰু তাৰ পাছৰখিনি চিম্পল পাষ্ট হ'ব উদাহৰণটো এনেকুৱা I would be happy if I had more free time I would be happy মই সুখী হ'ম I would be happy if I had more free time যদি মোৰ বহুত আজৰি সময় থাকিলে হয় মই সুখী হ'লো হয় যদি মোৰ বহুত আজৰি সময় থাকিলে হয় মই সুখী হ'লো হয় I would tell you the answer if I knew what it was মই if যদি মই এনসাৰটো জানিলো হয় if I knew the answer if I knew what it was I would tell you the answer মই এনসাৰটো জনা হলে মই আপোনাক ক'ব পাৰিলো হয় There would be fewer accidents if everyone drove more carefully প্ৰত্যেকেই কি হয় যদি কেয়াৰফুলি ড্ৰাইভ কৰে বহুত কম এক্সিডেণ্ট হ'ব বা ইয়াতে আমি গোটেইকেইটা কণ্ডিশ্যন সেন্টেন্সেস লগাই ফেলে এনেকৈ হ'ব যদি প্ৰত্যেকজনেই যদি সাৱধানে ড্ৰাইভ কৰে তেতিয়াহ'লে বহুত কম এক্সিডেণ্ট হ'ল হয় ওকে এইটো হোৱা নাই বস্তুটো কিন্তু হ'ল হয় এটা কল্পনাহে কৰি লৈছে We would have a lot of money if we sold our house এইটো এটা কল্পনা কৰিছে যে আমি আমাৰ ঘৰটো বেচিলে আমাৰো যথেষ্ট পইচাৰ হ'ল হয় we would have lot of money if we sold our house যদি আমাৰ ঘৰটো বেচিলো হয় কিন্তু বেচা হোৱা নাই ভৱিষ্যতে হয়তো বেচিবও পাৰে গতিকে এটা কল্পনা কৰি কৈছে আমাৰ ঘৰটো বেচিলে আমাৰো পইচাৰ হ'ল হয় Would she come if I paid for her flight এইটো প্ৰশ্নবোধক দিছে Would she come তাই আহিবনে if I paid for her flight মই যদি তাই ফ্লাইটৰ পইচাটো দিলোঁ তাই আহিবনে Would she come if I paid for her flight ইয়াত প্ৰশ্নবোধক হৈছে উডটো আগত হৈছে এইটো প্ৰশ্নবোধক আছে Would you accept the job if they offered it to you they offered it এইটো কি হয় এইটো past simple past হয় আৰু if to ইয়াতে আছে আৰু আগৰখিনি আছে conditional verb okay would you accept the job তুমি জবটো accept কৰিবা নে if they offered it আৰু ইয়াত সিহঁতে অফাৰ কৰিলেহেঁতেন গোটেইটো মিলি এনেকৈ হ'ল যদি তেওঁলোকে আপোনাক বা তোমাক জবটো অফাৰ কৰে তুমি জবটো গ্ৰহণ বা একচেপ্ট কৰিলা হয়নে তুমি একচেপ্ট কৰি এনেকুৱা টাইপৰ মানে বস্তুটো What would you do if you won the lottery লটাৰী যদি জিকা তুমি কি কৰিবা okay so ইয়াতে কমা ব্যৱহাৰ হোৱা নাই আমি এইটো নোটিছ কৰিব পাৰোঁ আমি একেটা ভাৰ্ব কি হয় past থাকে simple past থাকিব if থাকিব simple past থাকিব আৰু would might could এইবোৰ থাকিব আমি would might may এইবোৰ ব্যৱহাৰ কৰি আমি মানে ব্যৱহাৰটো এনেকৈ বাক্য গঠন কৰিব পাৰোঁ if I were rich যদি মই if I were rich if to যদি বাকি if to যদি নলগালে I were rich মই ধনী আছিলোঁ I would travel the world মই গোটেই পৃথিৱীখনে ভ্ৰমণ কৰিলোঁ হয় গোটেই বাক্যটো if to লগাই ফেলে তাৰ অৰ্থ এনেকুৱা হয় যদি মই ধনী হ'লো হয় যদি মোৰ তাত বহুত টকা পইচা থাকিলে হয় মই গোটেই পৃথিৱীখনে ভ্ৰমণ কৰিব পাৰিলোঁ হয় কিন্তু মই ধনী নহয় okay
If she were to try harder, she might get better grades. তাই যদি অকণমান কষ্ট কৰিলে হয়, if she were to try harder, she might get better grades. তাই ইয়াতকৈ ভাল ফল পালে হয়, কিন্তু তাই নপঢ়িলে বা তাই চেষ্টা নকৰিলে, সেইকাৰণে নহ'ল, এটা কাল্পনিকেই হ'ল মানে। যদি তাই কৰিলে হয়, তাই পাৰিলে হয়, যদি তাই চেষ্টা কৰিলে হয়, তাই পাৰিলে হয়। They might be able to see it. They might be able to see it if they were more observant. ইয়াতো they might be able to see, সিহঁতে এই বস্তুটো they might be able to see if they were, এই বাক্যটো আমি দেখা পাওঁ might ব্যৱহাৰ হৈছে। If I met the president, I would be too nervous to speak. মই প্ৰেচিডেণ্টক যদি লগ পালোঁ হয়, মই কথা ক'বৰ কাৰণে বহুত নাৰ্ভাছ হ'লোঁ হয়। I would be too nervous to speak. If I met the president, I would be too nervous to speak. Okay, so একেটা বাক্য একে টাইপৰে। if he played sports, he might be in better shape. He যদি খেলা খেলিলে হয়, he might be in better shape. Okay, he could get a promotion if he knew the right people. He যদি right people গম পালে হয় বা জানিলে হয়, he could get a promotion. He promotionটো পালে হয়, উচিত মানুহজনক যদি গম পালে হয়, ৰাইট মানুহক যদি গম পালে হয়, সি প্ৰমোশ্যন পালে হয়। অ'কে, চ' ইয়াৰ এই বাক্যবোৰৰ গঠন একেধৰণে। ইফ থাকিব আৰু বাকীটো চিম্পল পাষ্ট থাকিব আৰু তাৰ বাকীখিনি উড হ'ব। অ'কে, আমি ইয়াৰ আগৰ ভিডিঅ'টোতো আমি বহুখিনি কথা আলোচনা কৰিছোঁ। আগৰ ভিডিঅ'টোত দুটামান কথা কওঁতে মানে দুটামান ভুল হৈছে, মই লিখিছোঁ, দুটামান অশুদ্ধকৈ পঢ়িছোঁ মই। ইয়াতে হ'ব পাৰে, একো ডাঙৰ কথা নহয়, ইংলিছটো জাষ্ট মানে শিকিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। আৰু কিবা যদি ভুল হয় তেতিয়াহ'লে জনাব কমেণ্ট বক্সত, মই ডেছক্ৰিপশ্যনত সেইটো শুধৰাই দিবৰ কাৰণে চেষ্টা কৰিম। থেংক ইউ। ইয়াৰ আগৰ ভিডিঅ'কেইটাত আমি ইফ ক্ল'জৰ টাইপ 1, টাইপ 2, টাইপ 3 তাৰ বিষয়ে আলোচনা কৰিছিলোঁ। এইটো আমাৰ অন্তিম ভিডিঅ' হয়, গতিকে আপোনালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিম, তাৰ পৰা আপোনালোকে চাব পাৰিব। এই বিশেষ যিটো ভিডিঅ' আছে এইটো টাইপ 4। টাইপ 4ত আমি দেখা পাওঁ যে ইফ ক্ল'জৰ লগত পাষ্ট পাৰফেক্ট হয়, আৰু যদি পাষ্ট পাৰফেক্ট থাকিলে would have থাকে, আৰু বাকীখিনি would have done পাষ্ট পাৰ্টিচিপল থাকে। আমি যদি পাষ্ট পাৰফেক্টৰ বিষয়ে আমি নাজানো তেতিয়াহ'লে পাষ্ট পাৰফেক্ট I had done, এই ফৰ্মটো I had done, I have। যদি প্ৰেজেণ্ট পাৰফেক্ট হয় তেতিয়াহ'লে এনেকৈ হ'ব I have done, মই কামটো কৰিছিলোঁ। আৰু এই ছেম বাক্যটো I had done, এই বস্তুটো পাষ্ট পাৰফেক্টত হয়, have had এনেকৈ আহি যায়। পাষ্ট পাৰফেক্টৰ কাৰণে এটা স্পেচিফিক ভিডিঅ' বনাই দিম, লিংকটো দিম, সেইটো আপোনালোকে চাব পাৰিব। আৰু এটা বাক্য যেনেকৈ I shall have done, এইটো ফিউচাৰ পাৰফেক্ট। I have done, I had done, I shall have done, ফিউচাৰ পাৰফেক্ট। ইয়াতেও ফিউচাৰ পাৰফেক্টৰ যেনেকৈ would have done আছে, would have past আছে, will have past, would have past। গতিকে আমি এইটো যোৱাৰ আগতে আমি পাষ্ট পাৰফেক্ট আৰু পাষ্ট পাৰফেক্টৰ বিষয়ে আমি অকণমান জানি ল'ব লাগিব। জানক, ইয়াতে আমি আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ যিটো ফৰ্মেট আছে, ফৰ্মেটটো অলৰেডি কৈছে। ইফ ক্ল'জটো হ'ব, তাৰপিছত বাক্যটো পাষ্ট পাৰফেক্টত আহিব would have, আৰু যিটো ভাৰ্ব আছে সেইটো V3ত আহিব, would have done, would have gone, এনেকুৱা। আমি যদি এই উদাহৰণটো চাওঁ, ইয়াতে ইফ আছে, ইয়াতেও ইফ আছে। If you had studied all of these grammar phrases, if you had studied all of these grammar pages, যদি তুমি তুমি study কৰিছিলা,
you have studied কৰিছিলা, or you would have passed the exam. বাক্যটো অৰ্থটো এনেকৈ হ'ব, যদি তুমি গোটেই গ্ৰামাৰৰ পেজকেইটা যদি ষ্টাডি কৰিলা হয়, তুমি এক্সামটো পাছ কৰিব পাৰিলা হয়. If you had studied all of these grammar pages, you would have passed the exam. ইয়াতে এইটো would have ৰ পাছত কি আহিছে, এইটো past VT past participle বোলেতো আমি ইয়াতে VT হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ. VT past perfect ইয়াতে আমি VT ব্যৱহাৰ কৰিব পাৰোঁ. I have done past perfect to ইয়াতে I have done, go and gone, এইটো VT ব্যৱহাৰ কৰিম. Okay, so second to আমি আহোঁ, if you had been more careful. If you had been more careful, এই বাক্যখিনি আছে past perfectত. You wouldn't have an accident. যদি তুমি বহুত কেয়াৰফুল হ'লা হয়, তোমাৰ এক্সিডেণ্ট নহ'ল হয়. You would not have, ইয়াতে have ফৰ্মটো আছে, would ফৰ্মটো আছে, নিগেটিভ টাৰ্মত আছে. If you had been more careful, you wouldn't have an accident. You wouldn't have had an accident. Okay, এই বাক্যটো আমি এইখিনি আৰু বাকী ইফৰ পাছৰখিনি দুটা খণ্ড দেখিবলৈ পাওঁ. If I had seen you, এইটো কি হয়, past perfect. I would have said hello. যদি মই তোমাক দেখা পালোঁ হয়, মই তোমাক hello বুলি ক'লোঁ হয়. If I had seen you, I would have said hello. Ifৰ পাছৰখিনি এই বাক্যটোত he had asked me, I would have helped him. I would have VT আছে, helped him. I would have ইয়াৰ পাছৰখিনি past perfect. If he had asked me, যদি তেওঁ মোক সুধিলে হয়, মই তেওঁক সহায় কৰিব পাৰিলোঁ হয়. If you had studied, they would have passed the exam. If you had studied, okay, if they had studied, আমি এইটো they লগাই দিওঁ, বাক্যটো অলপ ভুল যেন লাগিছে. If they had studied, যদি সিহঁতে ভালকৈ পাছ কৰিলে, যদি সিহঁতে ভালকৈ পঢ়িলে হয়, they would have passed the exam. পৰীক্ষাত পাছ কৰিলে হয়. Okay, if I had known, okay, known VT আছে. I would have done that. মই জনা হ'লে মই কামটো কৰিলোঁ হয়. If I had known, যদি মই জানিলোঁ হয়, I would have done that. মই সেই কামটো কৰিব পাৰিলোঁ হয়. আমি আকৌ এই একেটা ভাৰ্বকে আমি অৰ্ডাৰ চেঞ্জ কৰি ৰিভাৰ্ছ ফৰ্মত আমি ব্যৱহাৰ কৰিব পাৰোঁ. would have to আগতে আহিব, ifটো মাজত থাকিব, আৰু past perfectটো পাছত থাকিব. ইয়াতে কিন্তু কমাৰ দৰকাৰ নাই, যেতিয়া ইয়াতে আমি দেখিছোঁ কমা আছে, ইয়াতো কমা আছে. ছেকেণ্ড ফৰ্মটোত আমি ৰিভাৰ্ছ ফৰ্মত আনিলে কমাৰ দৰকাৰ নাই. উদাহৰণ কিছুমান চাওঁ. You would have passed the exam if you had studied all these grammar pages. Okay, একেটা বাক্যতে ইয়াতে would আগত আনিছে. You would have passed the exam if you had, it was a past perfect, if you had studied all the grammar pages. I wouldn't have left my job if I had known how difficult it is to find another one. I wouldn't have left my job. Would not have. If I had known, it was a past perfect, how difficult it is to find another job. Okay, so 3 নম্বৰটো আছে I would have taken the photo. I would have taken. If I had brought my camera with me. এই বাক্যটো past perfect আছে, আৰু এইটো would have. He would have died if the ambulance had not arrived quickly.
He would have died. He would have died if the ambulance had not. The ambulance had not. Ambulance had not arrived quickly. এইটো past perfect আছে negative ফৰ্মত আছে যদি এম্বুলেন্সখন যদি সময়মতে নাহিলে হয় তেখেতৰ মৃত্যু হ'ল হয় She would have gone to your birthday party if she had not been sick তাইৰ বেমাৰ নহ'লে তাই তোমাৰ বাৰ্থডে পাৰ্টিত গ'ল হয় একে would or have she had not been এইটো past perfect আছে He would not have become lost. He wouldn't have become lost if he had taken the map with him. He যদি মেপখন লগত লৈ গ'ল হয় সি নেহেৰালে হয় The team would have won if the reference had not taken the bribe. Okay, এই বাক্যটো এইখিনিটো if the referee had not taken the bribe. ৰেফাৰীয়ে যদি ব্ৰাইব নললে হয় তেতিয়াহ'লে সিহঁতে টিমটোৱে জিকিলে হয় You wouldn't have needed feelings if you had brushed your teeth for frequently feelings দাঁতৰ ফিলিংছৰ কথা কৈছে ফিলিংছ যদি সদায় সঘনে যদি ব্ৰাছ কৰিলা হয় তেতিয়াহ'লে দাঁত ফিল কৰিবৰ কাৰণে কোনো প্ৰয়োজন নহ'ল হয় I would have called you if I had your number. মই তোমাক কল কৰিলোঁ হয় if I had your number. I would have called you if I had your number. I would have helped you if I had money in my saving account. যদি মোৰ saving accountত পইচা থাকিলে হয় মই তোমাক সহায় কৰিলোঁ হয় I would have gone to your wedding party if I had a vehicle. যদি মোৰ এখন যদি vehicle থাকিল হয় তেতিয়া মই তোমাৰ বিয়াৰ পাৰ্টিত গ'লো হয় I would have told the story if I had a storybook. মোৰ এখন storybook থকা হ'লে মই বহুত story ক'ব পাৰিলোঁ হয় okay আমি একেটা বাক্যতে আমি would আৰু could might ব্যৱহাৰ কৰিও আমি সেই একেটা ফৰ্মতে ব্যৱহাৰ কৰিব পাৰোঁ if আহিব আগৰ দৰে past perfect আৰু would could might past participle ফৰ্মত If I had known how you were going to react, I would have kept my mouth shut. যদি মই জানিলোঁ হয় তুমি কেনেকৈ ৰিয়েক্ট কৰিবা সেইটো মই জনা হ'লে মই নিজৰ মুখখন বন্ধ কৰি ৰাখিলোঁ হয় If I had known how you were going to react তুমি কেনেকৈ ৰিয়েক্ট কৰিলা কেনেকৈ আচৰণ কৰিলা সেইটো যদি মই জানিলোঁ হয় I would have kept my mouth shut. মই মুখখন বন্ধ কৰি ৰাখিলোঁ হয় if ইয়াতে কি হৈছে I would আছে okay ইয়াতে if you had seen the movie you could have talked about the ending যদি তুমি মুভিখন চালা হয় you could have talked about the ending তুমি এণ্ডিঙৰ বিষয়ে ক'ব পাৰিলা হয় you could have would have ৰ দৰে could have আছে it might have চাব দেই we might have crossed path if I had left the house on time okay মই যদি ঘৰটো সময়ত এৰিলোঁ হয় মই সেই ক্ৰছ পাথটো সময়ত মানে আমি হেৰি কৰিব পাৰিলোঁ হয় ক্ৰছ কৰিব পাৰিলোঁ হয় might have crossed a path okay might have crossed a path গতিকে ইয়াতে might আমি দেখিলোঁ মাইটটো দেখিলোঁ ইয়াৰ তাৰ পাছত ইয়াত আছে কুডটো দেখিলোঁ উড আছে গতিকে একেটাই পেটাৰ্ণ আমি ব্যৱহাৰ কৰিম একেটাই পেটাৰ্ণ এনেকৈ হয় ইফ থাকিব পাষ্ট পাৰফেক্ট থাকিব আৰু উড কুড মাইট আৰু বাকীখিনি ফিথি ফৰ্মত ব্যৱহাৰ হ'ব গতিকে আপোনালোকে আগৰ ভিডিঅ'কেইটা যদি চোৱা নাই চাব আৰু দুই এটা মিষ্টেক হ'ব পাৰে টাইপৰ মিষ্টেক হ'ব পাৰে বা কওঁতেও মিষ্টেক হ'ব পাৰে ভিডিঅ'বোৰ এডিটিং কৰা নহয় ডাইৰেক্ট একেবাৰে ৰেকৰ্ডিং কৰি আপলোড কৰা হৈছে গতিকে কিবা যদি ভুল ভ্ৰান্তি হয় আপোনালোকে জনাই দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ আহকচোন আমি ইফ ক্লজৰ বিষয়ে আলোচনা কৰোঁ
ইফ ক্লজ ইফ ক্লজৰ তিনিটা টাইপ আছে তো আমি তিনিটা টাইপৰ বিষয়ে আলোচনা কৰিম ইফ ক্লজ মেইন ক্লজ টাইপ 1 টো আমি আলোচনা কৰোঁ যদি ইফ ক্লজটো যদি কিহত থাকে যদি সিম্পল প্ৰেজেন্টত থাকে মেইন ক্লজটো হ'ব ইফ ক্লজটো যদি সিম্পল প্ৰেজেন্টত থাকে মেইন ক্লজটো হ'ব ইয়াৰ লগত উইল এড হ'ব ওকে সেকেন্ড টাইপটো হৈছে যদি ইফ ক্লজৰ যদি প্ৰথমটো ইফ ক্লজটো যদি পাষ্টত থাকে সিম্পল পাষ্টত থাকে মেইন ক্লজত উড ব্যৱহাৰ হ'ব আমি মনত ৰখা উচিত 3 নম্বৰটো হৈছে যদি ইয়াতে past perfect থাকে if clause to যদি past perfect থাকে main clause to কি হ'ব would have okay তো আমি এটা would have ব্যৱহাৰ হ'ব আমি should might আৰু এইবোৰ ব্যৱহাৰ কৰিব পাৰোঁ okay তাহলে এই সবৰ লগত have আহি যাব should have might have ব্যৱহাৰ কৰিব পাৰোঁ আৰু could have এইটো আমি মনত ৰখা উচিত might have could have এনে ধৰণৰ বাক্য আমি পাব পাৰোঁ আহকচোন আমি প্ৰথমটো আলোচনা কৰোঁ টাইপ 1 ত আমি কি ক'লো যদি if clause টো কিহত থাকে if থাকে if plus simple present আৰু এটা কি থাকিব will এৰ আৰম্ভ হ'ব ওকে এটা এক্সাম্পলটো আমি দি দিম it will be cheaper 1 minute আমি if we take the bus it will be cheaper আমি suppose কৰবালৈ যাব লাগে আমি আলোচনা কৰিছোঁ আমি যদি বাস লওঁ সস্তা পৰিব if we take the bus it will be cheaper আমি যদি বাস লওঁ এটো সস্তা পৰিব okay if we take the bus it will be cheaper if for পাছত কি আহি গ'ল simple present আহি গ'ল আৰু এটো will verb টো আহি গ'ল it will be cheaper আমি ইয়াক আকৌ অপোজিট ভাবে লিখিব পাৰো it will be cheaper if we take the bus okay আমি বাস ললে সস্তা পৰিব আমি অপোজিট বা ৰিভাৰ্স ফৰ্মটো লিখিব পাৰো টাইপ 2 টো এনেকৈ হয় টাইপ 2 বস্তুটো দেখাত যদি পাস্টৰ ঘটনা যেন লাগে তেতিয়াহ'লে ই পাস্ট নহয় কিন্তু প্ৰেজেন্ট ফিউচাৰৰ হেৰি কথা কৈ থাকে if plus simple past if plus simple past এটা আহিব would আহিব ওকে আমি ইয়াৰ উদাহৰণ এটা লওঁ উদাহৰণ আমি লওঁ if we took the bus it would be cheaper আমি যদি বাস ললো হয় সাপোজ আমি প্ৰথম কন্ডিশনটো এনেকৈ হ'ব যে আমি কৰবালৈ যাব ওলাইছিলো অসমীয়াত অৰ্থটো এনেকৈ হ'ব যে আমি কৰবালৈ যাব ওলাইছো আমি আলোচনা কৰিছো আমি যদি বাস লওঁ তেতিয়া হলে এই বস্তুটো সস্তা পৰি যাব আমি বাস আমি আলোচনা কৰিছো নোযোৱাৰ আগতে আমি আলোচনা কৰিলো যে আমি যদি বাসেৰে যাওঁ
হস্তা পৰিব ওকে তেতিয়া আমি কম ইফ উই টেক দ্য বাছ ইট উইল বি চিপাৰ আমি যদি বাছেৰে যাওঁ তেতিয়া হস্তা পৰিব তাৰ পাছত আমি কি কৰিলোঁ আমাক মানে অকমান ফটাফট যাব লাগে আমি বাছেৰে নগৈ আমি ট্ৰেইনেৰে গ'লোঁ ওকে ট্ৰেইনেৰে গৈ উঠাৰ পাছত আমি ক'লোঁ যদি আমি বাছেৰে গ'লোঁ হয় যদি আমি ইফ উই টুক দ্য বাছ ইট উইল বি চিপাৰ যদি বাছেৰে গ'লোঁ হয় তেতিয়া হস্তা পৰিল হয় কিন্তু আমি কিহেৰে আহিলোঁ ট্ৰেইনেৰে আহিলোঁ কাৰণ আমাক ফটাফট আহিব লাগে সেইকাৰণে ইফ উই টুক দ্য বাছ ইট উইল বি চিপাৰ বাট উই টুক দ্য ট্ৰেইন ওকে আমি ট্ৰেইন ল'লোঁ ট্ৰেইনেৰে গ'লোঁ ইয়াৰ অৰ্থ তেনেকৈ ধৰণৰ হ'ব আমি যদি এই বস্তুটো ইমাজিনেশ্যন হয় কিহৰ হয় ইমাজিনেশ্যন হয় এটা কল্পনা হয় মানে এইটো ভৱিষ্যতৰে আমি যদি বাছেৰে গ'লোঁ হয় বা আমি যদি বাছ ল'লোঁ হয় এইটো হস্তা পৰিল হয় ওকে তো টাইপ 3টো কি হয় ইফ থাকিব আচ্ছা ইয়াৰে টাইপ 2টোত আকৌ আছে এই বস্তু ৰিভাৰ্ছ ফৰ্মত আমি লিখিম ইট would be cheaper if we took the bus আমি বাছ যদি ল'লোঁ হয় হস্তা পৰিল হয় আমি যদি বাছ ল'লোঁ হয় হস্তা পৰিল হয় যদিও ইয়াতে টুক আৰু উড লিখা আছে পাষ্ট যেন লাগিলেতো পাষ্ট নহয় এইটো ফৰ্মটো প্ৰেজেণ্ট আৰু ফিউচাৰ কণ্ডিশ্যনেল হয় ওকে ইয়াৰ মেইন হ'ল য'ত ইফৰ পাছত চিম্পল পাষ্ট থাকিব তাৰ পাছত উড আহিব যিকোনো বাক্যতে বা উড আহাৰ পাছত যদি ইফ থাকে চিম্পল পাষ্ট আহি যাব ওকে টাইপ 3টো হৈছে ইফ থাকিব পাষ্ট পাৰফেক্ট ওকে পাষ্ট পাৰফেক্ট বাকীখিনি থাকিব উড হেভ আৰু প্লাছ যিটো ভাৰ্ব আহিব ভিথিত আহিব পাষ্ট পাৰ্টিচিপেলত আহিব উদাহৰণ আমি লওঁ উদাহৰণ হিচাপে একেটা বাক্যকে ইফ উই হেড আহিব পাষ্ট পাৰফেক্ট উই হেভ টেকেন দ্য বাছ ইট উড হেভ বিন চিপাৰ আমি যদি বাছ ল'লোঁ হয় এইটো কি হ'ল আমি যদি বাছ ল'লোঁ হয় ইফ উই হেড টেকেন দ্য বাছ আমি যদি বাছ ল'লোঁ হয় এইটো সম্পূৰ্ণ পাষ্টক বুজাব পাষ্ট কণ্ডিশ্যনেল হ'ব আৰু এইটো ইমাজিনেশ্যন যদিও ইয়াতে মানে প্ৰেজেণ্ট আৰু ফিউচাৰ কণ্ডিশ্যনেল হয় ওকে এইটো বস্তুটো ইমাজিনেশ্যনে বস্তুটো ঘটা নহ'ল মানে এই বস্তুটো নঘটিলে ল'লোঁ হয় বা কৰিলোঁ হয় মই যদি চৰাই হ'লোঁ হয় মই উৰিব পাৰিলোঁ হয় এনেকৈ মানে কিন্তু ইয়াতে বস্তুটো অলৰেডি এইটো পাষ্ট কণ্ডিশ্যনেল হয় ইফ উই হেড টেকেন দ্য বাছ ইট উড বি চিপাৰ ইট উড হেভ বিন কেলৈ আহিলে ইট উডৰ পাছত ইট উড হেভ ওকে ইফৰ পাষ্ট পাৰফেক্ট আহি গ'ল ইফৰ পাছত ইফ উই হেড টেকেন দ্য বাছ ইট উড হেভ বিন চিপাৰ ওকে এই বাক্যটো আমি আকৌ ওলোটা ফৰ্মত লিখিব পাৰোঁ ইট উড হেভ বিন চিপাৰ ইফ উই হেড টেকেন দ্য বাছ আমি যদি বাছ ল'লোহেঁতেন হস্তা পৰিল হয় এনেকৈ টাইপত আমি যদি ল'লোঁ হয় আমাৰ হস্তা পৰিল হয় এইটো মানে সম্পূৰ্ণ পাষ্ট টেন্সৰ কথা কোৱা হৈছে কিন্তু এনেকৈ ধৰণৰ বাক্যত পাষ্টৰ কথা বুজোৱা নহয় মানে প্ৰেজেণ্ট আৰু ফিউচাৰৰ ধৰণৰ কণ্ডিশ্যনকহে আমি বুজাব পাৰোঁ ওকে তো এইটো আছিলে ইফ কণ্ডিশ্যনৰ বাক্য যদি কাৰেক্ট টেন্স কিছুমান যদি আহে বা এনেকৈ ধৰণৰ যদি বাক্যত কণ্ডিশ্যনেল বা যদি কাৰেক্ট টেন্স কৰিব লগা হয় তেতিয়াহ'লে আমি এই ফৰ্মকেইটা মনত ৰাখিব লাগিব ওকে তো আমি মনত ৰখা উচিত এই ছেম কণ্ডিশ্যন শ্বুড হেভ মাইট হেভ কুড হেভ একেটা ফৰ্মতে একেটা কণ্ডিশ্যনতে 4টা বাক্য ব্যৱহাৰ হ'ব আমি এইকেইটা তাতেও মানে ব্যৱহাৰ কৰিব পাৰোঁ ওকে তো এই ভিডিঅ'টোত ইমানেই পাছৰ ভিডিঅ'ত আমি ইয়াৰ এক্সাৰচাইজ কৰিম যদি ভিডিঅ'টো ভাল পায় ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ
আহকচোন এই ভিডিঅ'টোত ইফ ক্লজৰ কিছুমান সেন্টেন্স আমি চাওঁ এই সেন্টেন্সবোৰ শিকা উচিত কিছুমান পৰীক্ষাটো এনে ধৰণৰ সেন্টেন্সবোৰ আহে প্ৰথম সেন্টেন্সটো আমি চাওঁ they would be rather offended if I not go আছে আমি খালি ঠাই পূৰ কৰিব লাগে ইয়াতে কথাটো এনেকুৱা হৈছে they will be offended they will be rather offended if I ইয়াতে অনুমান আপুনি কৰিব পাৰে কি হ'ব if I হ'ব did not go okay didn't go এই কাৰণে হ'ব they would be rather offended if I didn't go so if ক্লজৰ যেটো থাৰ্ড নিয়ম আছে যদি টাইপ আমি টাইপ কেইটা আগত লিখি দিছো টাইপ যদি ইয়াতে if থাকে আৰু যদি past tense থাকে if plus past tense যদি থাকে past ফৰ্মত যদি থাকে তাৰ পাছত আহিব would আহিব এইটো ফৰ্মেট আছিল আমি এই ফৰ্মেটতে বিশেষকৈ আলোচনা কৰিম গতিকে ইয়াতে আমি দেখা পাইছো যে they would এইটো বাক্যটো ৰিভাৰ্স ফৰ্মত দেখুৱা হৈছে ৰিভাৰ্স ফৰ্মত would টো আগত আনি ফেলেও আমি পাছত এটো কৰিব পাৰো ওকে সো এটা would টো আগত আহিছে would টো আগত আহিব আৰু বাকি পাৰ্ট খিনি পাছত আহিব ইয়াতে would ৰ পাছত বাকি they would be rather offended কি হদ আছে they would be rather offended okay if I didn't go ইয়াতে শুদ্ধটো didn't go হ'ব কিয়নো আমি যেনেকৈ পাইছো would ৰ পাছত যদি if থাকে তাৰ পাছত এটো past tense ত আহি যায় okay would ৰ পাছত যিমান would থাকিলে ভাৰ্বটো past tense ত আহি যাব if ৰ পাছৰ পাৰ্ট খিনি এটা আমি মনত ৰাখিব লাগিব গোটেই ভিডিঅ'টোত এনেকৈ হ'ব সেম প্যাটাৰ্ন হ'ব if you took more exercise take আছে took okay ইয়াতে if you took more exercise then you would আহিব কি you would feel better would আহিব প্ৰথম যেটো কন্ডিশন আছে if ৰ পাছত আহি গল past tense আহি গল গতিকে you would feel better okay তাৰ পাছত আমি আকৌ এই শব্দটা 3 নম্বৰটো আলোচনা কৰিম if I was offered a job I think ইয়াতে কি হ'ব যদি মোক জবটো অফাৰ কৰা হয় I think I would take it মই ভাবো যে মই এটো গ্ৰহণ কৰা উচিত মোক যদি চাকৰিটো যদি যাছে বা দিয়া হয় মই এটো গ্ৰহণ কৰা উচিত ওকে সো I was offered এটো I was offered and I would take it okay I am sure Amy will lend you the money I would be surprised মই surprise হম so I would be surprised if okay if ৰ পাছত আমাৰ কি হ'ব she refuse এটা কি হ'ব refuse okay refuse if she refuse মই এটো অনুমান কৰিছো I am sure Amy will lend you the money মই আশা কৰো যে Amy তোমাক বা আপোনাক পইচা দিব যদি তাই নিদিয়ে if তাই refuse কৰে I will be surprised যদি তাই if she refuse I would be surprised okay ইয়াতে past number বাক্যটো আছে if I sold my car sold আছে if ৰ পাছত আমি জানো যে if ৰ পাছত যদি past tense থাকে এটো would হ'ব আৰু নেগেটিভ ফৰ্মত আছে I wouldn't get much money for it যদি মই মোৰ গাড়ীখন বেচো বা যদি মই মোৰ গাড়ীখন বেচো I wouldn't get much money for it I wouldn't get okay এটো এটা কাল্পনিক হয় যদি মই গাড়ীখন বেচো তেতিয়াহলে বৰ বিশেষ পইচা নাপাও এনে ধৰণৰ a lot of people would be out of the week if the factory okay ইয়াতে would আগতে আছে would ৰ পাছত if আছে তাৰ পাছত ভাৰ্বটো আহিব if the factory
closed down. Okay, if the factory, a lot of people would out of the work if the factory closed down. Okay, closed down to ahibo. Tar pasot what would happen would ase if I press the red button, moi jodi red button to press koru ki hobo, yata ki hobo, e di ahibo. Okay, so Lisa gave me this ring, the gave ase, so she would be very upset. She would be, yata would be very upset if I lost it. Lisa mok ei angoti to dise jodi moi herao, she could be very upset. Okay, Mark and Carol are expecting us. They would be disappointed if we ki hobo yate not come. Okay, they will be disappointed. They would be disappointed. Would ase gotike if we did not come. Come. Okay, they would be disappointed. They would ase udor pasot ako he ke thorone didn't come. Tar pasot ase do number 2, what would Tim mind if her pasot ki hobo if I would ase borrow, if I borrowed his bicycle without asking him. Okay, yete would ase gotike etu I pasot if past tense hobo. If somebody in here, it's somebody space in here with a gun, I would be frightened. Somebody ki hobo walked as if somebody walked in here with a gun, I will be frightened. Konobai jodi bondhuk loi yaloi ahe moi ki hom bhoy korim. Okay, so I am sure if you explain the situation, I am sure so eta ki hobo would understand. Ki hobo would understand. Okay, moi would understand if you explain the situation to her. Okay, if her pasot past tense ahibo. Tar pasot 13 number to say if you khali thai ase a wallet in the street, what would you do to it? Jodi tumi eta wallet rastat pa tumi ki koriba? Jodi tumi eta wallet rastat pa tumi ki koriba? If you found ki hobo, if you found a wallet in the street, what would you do with it? Tumi eta wallet jodi rastat pa tumi ki koriba? Okay, be careful with the vase. Okay, if you drop it, it would break some pieces. Okay, so yate it would drop ahibo, it would break into some pieces. This notebook is very important to me. I would be very upset if I lost it. If I lost it, if I lost it. Okay, I don't know. Hold on, number 2 say I don't expect to lose my job if that I would be fine another one. Okay, if that happen, I would to find another one. I don't expect to lose my job. I wouldn't expect to lose my job, but if that happened, I would have to find another one. Okay, yate happen eneke ahibo. We are thinking about our holiday for next year. If we went to Italy, went ahibo, would you come with us? Okay, yate would ase gotike etu go
যেটো ভিট হি আহিব এটো went আহিব okay I don't think he will fail in the exam I would be very surprised if he কি হ'ব I don't think মই নাভাবো যে he will fail in exam মই নাভাবো যে he বা তেও পৰীক্ষাত ফেল কৰিব I would be very surprised মই surprise হম if he did okay মই বহুত মানে surprise হম যদি he fail কৰে I would be very surprised if he did এটো দূৰ নাহি পেলাই কি আহিব did আহিব if there space আছে a fire in the building would you know how to put the fire out if there yet যদি okay এটো কি আহিব if there were a fire in the building okay would you know how to put the fire out okay এটা woodৰ পাছত এটো wood আছে গতিকে এটো কি আহিব পাষ্টত আহিব okay so আজিলৈ ইমানে আপোনালোকে প্ৰেক্টিস কৰিব কনসেপ্ট এটাই এটো গোটে টাইপ 2 ভিডিও আছিল if হৰ পাছত যদি past tense থাকে সিধা would আহিব okay would or পাছত যদি if আহে তাৰছত পাছৰখিনি past tense আহিব ঠিক আছে ভিডিওটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ